এক দুই তিনি চারি পাঁচ ছয় নেওতাখন শেষ হৈ যাবলৈ বাকী যেতিয়া অলপ ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ। যোগদানৰ তালিকাখন আজিও দীঘলীয়া। মঞ্চত থকাসকলক চিনি পাইছেই সভাপতি ভৱেশ কলিতা, মন্ত্ৰী পীযুষ হাজৰিকা, জয়ন্ত মল্ল, কোন কোন নাই। এনেকৈয়ে বাজপেয়ী ভৱনত যোগদান পৰ্ব চলিছে। আৰু এনেকৈয়ে যোগদান হৈ হৈ বিজেপিত এতিয়া ওপৰ গধুৰ হবলৈ লৈছে। আহিছে মানুহ, গৈছে মানুহ, নহয় নহয়, কেৱল আহিছে আৰু আহিছে। কিস্তি কিস্তিকৈ মানুহ গোট খাই আছে বিজেপিত। আকৌ চাওকচোন, এনেকৈ যোগদান চলিছে। মঞ্চত লাহে লাহে ঠাই কমি আহিছে। এতিয়া যোগদান কৰাসকলৰ চিনাকি পৰ্ব। কালি আপৰ হৈ প্ৰেছ মিট, আজি বাজপেয়ী ভৱনত আপৰ উপসভাপতি জিতুল ডেকা। ততাতৈয়াকৈ আপৰ ৰাজ্যিক সভাপতিক পদত্যাগ পত্ৰ দি বিজেপিত যোগদানেই কৰি দিলে। লগত ওলমি আহিল আপৰেই মুখপাত্ৰ সুশান্ত কুমাৰ নাথ। এইজন আকৌ গোলাঘাট কংগ্ৰেছৰ নিলম্বিত নেতা দাদুতাই, মুখ্যমন্ত্ৰীক গামোচা পিন্ধাই ৰোষৰ বলি হৈছিল প্ৰদেশ কংগ্ৰেছৰ, আৰু আজি বাজপেয়ী ভৱনত। বাকী তালিকাখনো খুবেই দীঘলীয়া। কিমাননো নাম ক'ব, কিমাননো সময় পাৰ কৰিব, বিজেপিত এনে যোগদান পৰ্ব চলিয়ে আছে। গতিকে আপোনাৰ বাবেও বাতৰিটো হয়তো বিশেষ গুৰুত্ব নাই, কাৰণ এনে যোগদান পৰ্ব বিজেপিত কোনো নতুন কথা নহয়। তথাপি সুযোগ বুজি ভৱেশ কলিতাই ক'লে আৰু বাকী আছে। আজি কংগ্ৰেছ, আম আদমী পাৰ্টীৰ লগতে বৰাকবেলি চাহ শ্ৰমিক ইউনিয়নৰ সন্মানীয় সদস্যসকলে আমাৰ দলত যোগদান কৰিছে। আমাৰ দলৰ কাৰ্যালয়ত এক কুশল মাখল পৰিৱেশ, কেৱল যোগদান, আজি বিশাল যোগদান হৈছে। হওক দিয়ক, নিৰ্বাচনৰ আগে আগে ব্যস্ততা বাঢ়িছে বাজপেয়ী ভৱনত। এতিয়া এনেকৈ যোগদান কৰাসকলক বিজেপিত ক'ত সংস্থাপন দিয়া হয় সেইটোহে গুৰুত্বপূৰ্ণ হ'ব। ব্যুৰো ৰিপৰ্ট, DY 365।